মর্নিং গাইজ, ৱেলকাম বেক টু মাই চেনেল। মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। অকণমান ষ্টাইলত যেতিয়া কথাকেইটা কওঁ, নিজকে মোৰ ফৰেইনাৰ নিচিনা লাগে, হা। বাৰু এতিয়া যি কি নহওক, ভিডিঅ'টোৰ মেইন পাৰ্টটোলৈ আহিছোঁ। আমাৰ ঘৰত আজি সৰুকৈ এটা অকণমান মানে পুথি পঢ়া আছে। পুথি পঢ়াটো কিয় আছে মই জনাই আছোঁ, তাৰ আগতে কৈ লওঁ। এই ভিডিঅ'টো 2-3 দিনমান আগৰ হয়, মানে এডিট কৰোঁতে বা এটা মোৰ ভাল খবৰো আহি আছে। তো সেই ভাল খবৰটো মানে প্ৰেগনেঞ্চিৰ বাদে এটা ভাল খবৰ আহিছে। তো সেই কথাখিনিও মই জনাম। আচলতে সেই কামটোত অলপ ব্যস্ত হৈ থকাৰ বাবে ভিডিঅ'টো এডিট কৰোঁতে অকণমান টাইম হ'ল। আৰু এতিয়া আমাৰ সেয়া দেখিছে ঘৰত অকণমান ভক্তিৰ পৰিৱেশ হৈ আছে। মা শাহুমা দুয়োগৰাকীয়ে বহিছে ইয়াত, মানে ককাৰ বছৰেকীয়া, দেউতাকৰ গৰমত একদম অৱস্থা নাই, দেখিবলৈ বেয়া। যিহেতু শাহুমাও আছে, তো শাহুমাই পুথি পঢ়িছে, মই শুই আছিলোঁ। বাসুদেয়ং সূত্রং কৃষ্ণং কংস সানুর মদন আৰু গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ অকণমানকৈ টেবুল ফেনখন লগাই আমি তিনিওগৰাকীয়ে এনেকৈ বহিছিলোঁ। মানে এটা কথা এইখিনিতে কওঁ, যদিও আজি মানে কীৰ্তন পাঠ কৰা হৈছে এনেকৈ, এটা দুখৰ কথা যে আমাৰ ককা দেউতা যেতিয়া ক্লাছ 8ত আছিল, ককা তেতিয়াই ঢুকাইছিলে। আৰু ককাৰ না আমি কোনোবাই ফটো দেখিছোঁ, না মাহঁতে ককাক দেখিছে, মানে ককাৰ একো ফটো চটো নাছিলে। তেতিয়াৰ দিনৰ মানুহৰ তেনেকৈ ফটো চটো নাথাকেই ন, তো তেনেকৈ আৰু আমি নাই দেখা, মাত্ৰ অন্তৰতেই ককা বুলি আমি শ্ৰদ্ধা ভক্তি কৰোঁ। হ'ল আৰু, বাকীখিনিতো গম পাইছেই হ'ল। ৰাতিপুৱাই যেতিয়া এনেকৈ কেমেৰা অন কৰিবলগীয়া হয়, তেতিয়া মানে কিবা এটা নিশ্চয় ঘটনা ঘটে। আৰু সেইফালে গৰমৰ পৰা আগৰ নিচিনা চুটকাৰ পাবলৈ ষ্টেণ্ড ফেন লগাই লৈ পেলাই মই অলপ শুই আছোঁ। কিন্তু আমাৰ ঘৰৰ পৰা এতিয়া যাবলৈ লৈছে শাহুমাহঁত, আৰু এয়া পূৰা বেগ চেগ লৈ পেলাই একদম আৰ্লি মৰ্ণিং। তো মা পাপা যাব ট্ৰেভেলাৰত, আৰু মই ড্ৰাইভাৰক কালিয়ে ফোন কৰি পেলাই ফিক্স কৰি থৈছোঁ টাইমিং, মানে কেইটা বজাত যাব, কেনেকুৱা চিট আনিব। এয়া পাপাকো দিছে, নামঘৰ চামঘৰ আপুনি লৈ যাব পাৰিব। চমুৱা চাবিলা স্কুল, তাকে মাহঁতে টালি টোপোলা লৈ পেলাই ৰাতিপুৱা 7:10 আছে, ৰেডি হৈ আছে, গাড়ীয়ে ছিট লৈ আহিব। আমাৰ মহাৰাজ এইফালে ধুমং বাংনি পৰি আছে, ক'ব নোৱাৰে দেহ দুনিয়াত কি হৈ আছে। লাইট জ্বলাই থৈ দিছে নহয় ৰাতি, আমাৰো মোৰ লাইট জ্বলাইছে, মই কোনে আমাৰো মোৰ লাইট জ্বলাইছে, মই বোলো কোনে লাইট জ্বলাইছে। আৰু ঔজনীও ধুবাং দি আছে তাৰ লগতে। অ দেউতা, অ দেউতা, এই মাহত যায়
আপনি রাতি রাতি চাই যাব তালে যে টিভি না চাব দে হয় আমি তো কই থাকো কোনবা দিনা মানটো বেমাই হ কল্পনা কোনবা দিনা ঢেল খাই পড়িবলে হলে রাঙ কথা হব আপনি চাই যাব তালে টিভি না চাব চাব কই থাকিব মই পেশাব কে ব্লক কিছু বিয়ে দেখিছো না হই সই টিভি টিভি মাতালে যা কল্পনা কি আছে না একবার বাবা কৃষ্ণ ও যাও খালকে কিবা তাকে হব মাহত ওলাই দিয়াচোন গাড়ীখন এটলিষ্ট পাবলৈ পানীগাঁও চাৰিআলি পাৰ হৈ এইখন পাওঁতে বেছি টাইম নালাগে এইটো এইটো লৈ যোৱা এইটো ৰাস্তালৈ লৈ যোৱা মই এতিয়া মাহত যোৱাৰ পিছত অলপ শুম অলপ মানে অকণমান শুমেই 9:30 মানলৈকে অঁ অঁ যাওঁ কৃষ্ণ বাই বাই অঁ যাওঁ আছোঁ আছোঁ আকৌ যাব লগা হ'বই নহয় এইকেইদিনতে আৰু সঁচাকৈয়ে এইকেইদিনতে মোৰ যোৰহাট যোৱাৰ পাল এটা পৰিব চাকৰি বাকৰিটো আছে কিন্তু কিহৰ কাৰণে মই যোৰহাট যাম আৰু হয়তো একেবাৰেই যাম সকলোখিনি আপোনালোকক নেক্সট ব্লগত জনাম তাৰ বাবে আপোনালোকে ভিডিঅ'বিলাক চাই থাকিব গৰম ইতনা পৰা হে অৰ মুজে বহুত জ্যাদা ঘামচি হ' গা হে আই তেৰেগা লাইট কো কিয়া হ' গা ঘামচি হ' গা হে ঘামচি হ' জানে কি বজা চে মেনে লগায়া হে ঢেৰ সাৰা কেণ্ডিড পাউডাৰ অৰ আপ মুজে দেখ কৰ আপ লোক মত হাসো আপনালোকে মোক দেখি নাহাইব মোক দেখি মুজে দেখ কর এসা লাগ রহা হ্যায় জেসে মেয়ে মঙ্গল গ্রহ সে আয়ু হুঁ অর এক বগা ভালুক হুঁ একদম মানে ঘামসে পুট খাই পুট খাই গৈছে এবার বেশি হয়েছে যা লাস্ট তেনেকে ইমান বেশি নহয় তো এবার ইমান বেশি তাণ্ডব চলিছে মোর উপর বডির কোনো পার্ট বাকি নাই ইয়াত ঘামসি ইয়াত ঘামসি হাতে সাথে সবতে হয়ে গেছে সেইকাৰণে কেণ্ডিড পাউডাৰ অনাই লৈ দেউতাৰ হতে অনাই লৈ একদম পূৰা ক'তো জেগা নোহোৱাকৈ টিপ টপকৈ সানি দিছোঁ যাতে গামোচি যা ভাগ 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 গামোচি ভাগি যা আৰু আমাৰ মাদাৰ এণ্ডে শুই আছে অকণমানকৈ ঘূঙাই ঘূঙাই শুইছে টোপনিত লাল কাল কব নোৱাৰে আকৌ ড'ন মাইণ্ডক সপোনত দেখে দেউতাক এতিয়াই লগাব লাগিব অ দেউতা সৰু ল'ৰা অ' সি কেইদিনৰ ল'ৰা সি তোমাৰ ল'ৰা নিচিনা যদি ড'ন মাইণ্ডে সেইখিনি সময়ত ভিডিঅ'টো চাইছে ড'ন মাইণ্ড তোমাক সপোনত দেখি আছে মায়ে সপোনত দেখি দুঘণ্টা ধৰি শুই আছে সপোনত তোমাকেই দেখি আছে তোমাকেই দেখি আছে তোমাকেই দেখি আছে আমাৰ মহাৰাজ আহিছে আমাৰ দাদা এই ৰাজা ৰাণী ড'ন মাইণ্ডক বুলি দুঘণ্টা ধৰি সপোনত দেখি আছে জিকা খালে জিকা খালে তহঁত দুজনী চাৰিটা চকু আছিল নে নাই ইমান বেছি দেখা চাৰিটা চকু জিকা লৈ গুচি গ'ল দেখিলিনে ভিডিঅ' কৰি থাকোঁতে লাইট অফ কৰি দিছে এনে এনে মানুহ এনে মানুহ আৰু শুওঁ বুলি কওঁতে মোৰো টোপনি আহিছে সেইকাৰণে ময়ো অকণ শুওঁ এইফালে পিক্সিও ঘুঙোৱাত লাগিছে এনেকৈ পুতলা এটা লৈ চ' আজিৰ ভ্লগটো মই ইমানতে শেষ কৰোঁ আপোনালোকে মাতটো গম পাইছে চাগে মোৰ মাতটো এই ঠিকে থাকে এই টোপনিৰ নিচিনালৈকে এইখিনি সময়ত চাগে হয় সেইকাৰণে আজি আৰু ভ্লগ দেখুৱাব নোৱাৰোঁ আকৌ নেক্সট ভ্লগ আপোনালোকক কাইলৈ বা পৰহিলৈ দেখুৱাম চ' আজিলৈ বাই বাই